এই মুহূর্তত মেট্রিক আৰু উচ্চতৰ মাধ্যমিকৰ পৰীক্ষাক লৈ জনাব বিচাৰিছো বিগ ব্ৰেকিং নিউজ গুৰুত্বপূৰ্ণ খবৰ আজি পৰীক্ষা কেন্দ্ৰৰ পৰা বহু পৰীক্ষাৰ্থীক বহিষ্কাৰ কৰা হৈছে বঙাইগাঁও জিলাৰ পৰীক্ষা কেন্দ্ৰৰ পৰা আজি বহু পৰীক্ষাৰ্থীক বহিষ্কাৰ কৰা হৈছে অসত উপায় অবলম্বন কৰাৰ বাবে পৰীক্ষাৰ পৰিদৰ্শক জ্যোৎস্নাৰাণী বৰ্মনে আজি বহু পৰীক্ষাৰ্থীক বহিষ্কাৰ কৰিছে আচলতে আমাৰ এবাৰ সেবাৰ পৰাই নিৰ্দেশনা আহিছে যিটো ফ্ৰিস্কিং বুলি কওঁ আমি যে ল'ৰা ছোৱালী গোটেইখিনিকে ল'ৰাখিনিক মেল টিচাৰ বা পুলিচে কৰিব আৰু ছোৱালীখিনিক ফিমেল পুলিচ বা টিচাৰখিনিয়ে কৰিব ফ্ৰিস্কিং যিটো আমি গাত হাত দি চেক কৰা বুলি কওঁ সেইখিনি কৰিবলৈ চেষ্টা কৰা হৈছে আৰু মই কি কৰোঁ সাধাৰণতে এটা চেণ্টাৰলৈ গ'লে প্ৰথমতে 5 মিনিট সময় তেওঁলোকক দি দিওঁ যে যদি কাৰোবাৰ লগত এতিয়াও নকল আছে সেইখিনি উলিয়াই দিওঁ আৰু নহ'লে তাৰপিছত কিন্তু মই এক্সপেল কৰিম ইফালে মেট্ৰিক পৰীক্ষাৰ কেন্দ্ৰতে এগৰাকী পৰীক্ষাৰ্থীৰ মৃত্যু হৈছে আৰু হাৰ্ট এটেক হৈ 15 বছৰীয়া এগৰাকী ছাত্ৰীৰ কৰুণ মৃত্যু হৈছে উল্লেখযোগ্য যে কৰ্ণাটকৰ মহীশূৰত পৰীক্ষা দি থাকোঁতে মৃত্যু হৈছে 15 বছৰীয়া এগৰাকী ছাত্ৰীৰ মহীশূৰৰ মুদাপুৰৰ এখন চৰকাৰী বিদ্যালয়ৰ ছাত্ৰী আছিল অনুশ্ৰী নামৰ ছাত্ৰীগৰাকীৰ মৃত্যু ঘটিছে